তুমি কোৱা পৃথিৱীৰ আটাইতকৈ বেছি বৰষুণ ক'ত পৰে? স্যাৰ মাটিত পৰে। কি ক'লা? মাটিত পৰে? শুদ্ধকৈ কোৱা, শুদ্ধ হোৱা নাই। স্যাৰ বৰষুণ মাটিত নপৰি আপোনাৰ সেই টাকলুৰিত পৰিব নেকি? হা, কি ক'লা? তো স্যাৰ পৃথিৱীৰ আটাইতকৈ বেছি বৰষুণ মাটিতে পৰে। দে বাৰু মানিছো দিয়া, মাটিতে পৰে। এইবাৰ কোৱা পৃথিৱীৰ আটাইতকৈ দীঘল দলংখন ক'ত আছে? স্যাৰ পানীৰ ওপৰত আছে। কি চলি পালো এইবাৰো শুদ্ধ বুলিয়ে ক'ব লাগিব, নহ'লে আকৌ মোৰ টকলাটোৰ অপমান কৰিব। বঢ়িয়া, শুদ্ধ উত্তৰ। থেংক ইউ স্যাৰ। তুমি কোৱাচোন ক্লাছত কিয় কাজিয়া কৰিব নালাগে? কাৰণ স্যাৰ ক'ব নোৱাৰি নহয় এক্সামত কোনে কাৰ পিছত বহিব লগা হয়। বঢ়িয়া, শুদ্ধ উত্তৰ। এইবাৰ কোৱা বহু বচন কাক বোলে? বহু বচন স্যাৰ যেতিয়া বহুতো মানুহ আৰু অমিতাভ বচ্চনৰ মাজত কথাৰ কটাকটি হয় তেতিয়া তাক বহু বচন বুলি কোৱা হয়। বাপৰে বাপ, কি পালো এইটো? বহুত ধুনীয়া এক্সপ্লেনেশ্যন। থেংক ইউ so much স্যাৰ।